এদিনত 75 লক্ষাধিক ভেকচিন প্রদানৰে ভাৰতৰ অভিলেখ। ভাৰতত তীব্ৰ হৈছে কোভিড বিৰোধী যুঁজ। কেন্দ্ৰীয় চৰকাৰৰ নতুন ভেকচিন নীতিৰ প্ৰথম দিনাই দেশজুৰি 75 লক্ষাধিক ভেকচিন ড'জ প্ৰদান কৰি অভিলেখ ৰচিছে ভাৰতে। আনহাতে পূৰ্বৰ তুলনাত দেশত হোৱা হৈছে কৰোনাৰ দৈনিক সংক্ৰমণ, যা 24 ঘণ্টাত দৈনিক সংক্ৰমণ 45,000ৰ কম। আনহাতে সোমবাৰৰ তুলনাত সামান্য হোৱা কৰোনাত দৈনিক মৃত্যুৰ সংখ্যাও, যোৱা 24 ঘণ্টাত কৰোনাত আক্ৰান্ত 42,640 জন লোক। বিগত 91 দিনৰ ভিতৰত এয়া সৰ্বনিম্ন সংক্ৰমণ। সোমবাৰে দেশত মুঠ কৰোনাত আক্ৰান্ত হৈছিল 53,256 জন লোক। বৰ্তমান দেশত মুঠ কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 2,99,77,861 জন। যোৱা 24 ঘণ্টাত মৃত্যু 1,167 জন কোভিড আক্ৰান্তৰ। সোমবাৰে দেশত 1,422 জন কোভিড আক্ৰান্ত লোকৰ মৃত্যু হৈছিল। দেশত এতিয়ালৈকে মুঠ কৰোনাত আক্ৰান্ত মৃত্যুৰ সংখ্যা হৈছেগৈ 3,89,302 জন। বৰ্তমান দেশত চিকিৎসাধীন হৈ থকা কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 662,521 জন। পূৰ্বৰ দিনৰ তুলনাত 38,000তকৈ বেছি সক্ৰিয় ৰোগীৰ সংখ্যা হ্ৰাস পাইছে। দেশত যোৱা 24 ঘণ্টাত সুস্থ হৈ ঘৰলৈ উভতা ৰোগীৰ সংখ্যা হৈছে 81,889 জন। সোমবাৰে এই সংখ্যা আছিল 78,190 জন। বৰ্তমানলৈ দেশত 28,87,66,201 জন লোকক কৰোনা ভেকচিন প্ৰদান কৰা হৈছে। ইয়াৰ ভিতৰত যোৱা 24 ঘণ্টাত অভিলেখ সংখ্যক 86.16 লোকক ভেকচিন প্ৰদান কৰা হৈছে। যোৱা 24 ঘণ্টাত দেশত 16,00,000তকৈ অধিক লোকক কোভিড টেষ্ট কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, ইছান নিউজ।